কবিতাৰ শিৰোনাম জীৱন। তোমাৰ নামত ৰাগি লাগি ভালপোৱাৰ নৈখন বৈ যায় সময়ৰ সেউতা ফালি। দুচকুৰ অযুত কল্পনা আৰু ভাৱনাবোৰে প্ৰতিদিনে নতুনকৈ পোখা মেলে তোমাৰ নামত। গভীৰতাৰ বুকু ফালি কোমল হেতেলিখনত আশাৰ বীজ সিঁচিব বিচাৰোঁ। পুৱাৰ কিৰণে পোহৰাই তোলাৰ দৰে মোৰ জীৱনেও পোহৰ কৰিব বিচাৰে প্ৰতিটো পল। থুপি থুপি মৰম ভালপোৱাৰ বীজবোৰ এটি এটিকৈ পোখা মেলে তোমাৰ নামত। নিশাৰ গভীৰতাত শব্দৰ কোষবোৰে প্ৰাণ পায়। সমীচীন মৰম আকুলতাই জীৱনটো মধুৰ কৰে তুমি নজনাকৈ। এসাগৰ আবেগ অভিমানবোৰ দুগুণে চৰে মনৰ এটি কোণত। ক'ব নোৱাৰা কথাৰ আঁৰ বান্ধি অভিমানক চেৰ পেলাই মৰম নামৰ টোপোলা দিয়ে আকৌ সজীৱতা পায় তোমাৰ কোমল মৃদু মাতত। আশাৰ বালিমাহী চৰাই দিয়ে তোমাৰ বতৰা দিয়ে তুমি নজনাকৈ। সুখৰ আলিংগনে দুখবোৰক নেওচা দিয়ে সময়ৰ সোঁতত। সুগন্ধি গোলাপৰ কলি দিয়ে চুমি যায় দেহ মন। শান্ত নদীৰ কোবাল সোঁতত বিলীন হয় অতীতৰ মায়াজাল। দুধাৰ অৱসাদৰ গতিৰে বুকুৰ কোণৰ সেউজীয়াবোৰক ঠন ধৰিব শিকায়। হেঁপাহৰ নিৰ্মল সুবাসে জীপাল কৰে অভিমানেৰে ভৰা দুচকু। মৌনতাই দি যায় এক অবুজ শিহৰণ। সীমাহীন ভালপোৱাৰ অলেখ কল্পনাবোৰ কেতিয়াবা অবশ হৈ পৰে। ভাৱনাৰ সীমনাত পাগুলিয়াই থকা অলপ ভাষাবোৰ আজি শূন্য। দুভাগ নিশা হেতেলিত ঠেহ পাতে অভিমানে। সপোনবোৰে লাগি চাই ৰয়। আকুৰগোজ মনৰ অৱসাদে বহু দূৰলৈ ঠেলি নিয়ে সজীৱিত এটি এটি কোমল নিশা।